নমস্কার, মই ভাৰত তথা অসম চৰকাৰৰ প্ৰতি মোৰ অন্তৰৰ পৰা এটি আহ্বান জনাব খোজোঁ। সমগ্ৰ বিশ্বজুৰি কোভিড-19 সৃষ্টি কৰা মহাসংকটৰ সময়ছোৱাত গুৰুতৰ অপৰাধ নথকা কাৰাৰুদ্ধ লোকসকলক বিশ্বৰ বিভিন্ন দেশে মানৱীয় কাৰণত বিনাচৰ্তে মুকলি কৰি দিছে। ভাৰতৰ অন্যান্য ৰাজ্যৰ লগতে অসমেও এনে বহু সংখ্যক লোকক কাৰাগাৰৰ পৰা মুকলি কৰি দিছে। তেনেক্ষেত্ৰত অখিল গগৈ আৰু তেওঁৰ সতীৰ্থসকলক কাৰাগাৰত ৰাখি থোৱাটো কোনো কাৰণতেই গ্ৰহণযোগ্য হ'ব নোৱাৰে। তাতে আজি বাতৰিৰ মতে কোভিড-19 টেষ্টত অখিল গগৈৰ ক্ষেত্ৰত পজিটিভ হৈছে বুলি জানিবলৈ পাইছোঁ। সেয়ে চৰকাৰৰ প্ৰতি মই আহ্বান জনাওঁ যে অখিল গগৈ আৰু তেওঁৰ সতীৰ্থসকলক অনতিপলমে উচিত আৰু উন্নত চিকিৎসা প্ৰদান কৰি মানৱীয় কাৰণতে বিনাচৰ্তে মুকলি কৰি দিয়ে যেন। আজি বন্তি প্ৰজ্বলনৰ জৰিয়তে অখিল গগৈ আৰোগ্য কামনা কৰিছো, আৰু যিহেতু শুনা পাইছো যে তেখেতৰ কৰোণা লক্ষণে দেখা দিছে, গতিকে বন্তি প্ৰজ্বলনৰ তেখেতৰ সোনকালে আৰোগ্য হওক তাৰে কামনা কৰিছো। আৰু বিগত হাতমা ধৰি পিনি অখিল গগৈ ডাঙৰীয়া জয়া অসম।